সকলো বন্ধু-বান্ধৱীকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে পালক পনীৰৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। তেতিয়াহ'লে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। পালক পনীৰৰ ৰেচিপিৰ বাবে পালেং শাকখিনি ভালকৈ ধুই ল'ব, ধনিয়া পাত এমুঠি ধুই ল'ব, জলকীয়া কেইটামান ল'ব লাগিব, আদা নহৰুখিনি বাকলি গুচাই ল'ব আৰু পনীৰখিনি জোখত কাটি ল'ব। এতিয়া এটা মিক্সি জাৰত পালেং শাক আৰু ধনিয়া পাতখিনি দি দিব, কেঁচা জলকীয়া, নহৰু আৰু আদাখিনি দি এটা সুন্দৰ পেষ্ট বনাই ল'ব লাগিব। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া তাত ইলাচি, লং, ডালচেনি আৰু গোটা জিৰা আধা চামুচ দি দিব আৰু মিহিকৈ কটা পিঁয়াজ এফাল দি দিব লাগিব। তাৰপিছত অলপমান ভাজি ল'ব লাগিব। এতিয়া বনাই লোৱা পালেং, ধনিয়া, আদা নহৰুৰ পেষ্টখিনি দি দিব লাগিব আৰু কেঁচা গন্ধ গুচি যোৱালৈকে লৰাই লৰাই ভাজিব লাগিব। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু-বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব। যেতিয়া কেঁচা গন্ধটো গুচি যাব তেতিয়া তাত জিৰা গুড়ি, ধনিয়া গুড়ি, জোখমতে নিমখ আৰু হালধি দি দিব আৰু তাৰপিছত আটাইখিনি ভালকৈ মিহলাই ল'ব। এতিয়া মিক্সি জাৰটো আখলি পানী দি দিব লাগিব। এতিয়া কাটি লোৱা পনীৰখিনি দি দিব আৰু তাৰপিছত ভালকৈ মিহলাই ল'ব। পাঁচ মিনিটমান সময় উতলাব লাগিব। এতিয়া তাত চাহী গৰম মছলা দি দিব লাগিব আৰু গৰম মছলাখিনি দি পুনৰ ভালকৈ মিহলাই জলখন উতলাব লাগিব আৰু নমোৱাৰ আগে আগে এচামুচ বাটাৰ দি দিব আৰু বাটাৰখিনি দি ভালকৈ মিহলাই 2 মিনিটমান ৰখাৰ পিছত গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে গৰমে আপোনালোকে এই ৰেচিপিটো ভাত, ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকৰ বন্ধু-বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।